আপুনি চাই আছে বিয়লিৰ খবৰ। প্ৰাক্তন ডিজিপি দীপক নারায়ণ দত্তৰ দেহাৱসান। হায়দৰাবাদত শেষ নিশ্বাস ত্যাগ কৰিছে দীপক নারায়ণ দত্তই। কাইলৈ গুৱাহাটীলৈ অনা হ'ব দত্তৰ নশ্বৰদেহ। কাইলৈ মহানগৰীত নৱগ্ৰহ শ্মশানত হ'ব শেষকৃত্য। অসমৰ প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান হিচাপে তেওঁ দায়িত্ব পালন কৰিছিল। 2005 চনৰ পৰা 2006 চনলৈ ডিজিপি ৰূপে কাৰ্যনিৰ্বাহ কৰিছিল দত্তই। 2005 চনৰ 31 জানুৱাৰীত অসম আৰক্ষীৰ সঞ্চালক প্ৰধান হিচাপে দায়িত্ব লৈছিল 1971 বৰ্ষৰ IPS দীপক নারায়ণ দত্তই। IPS PV সুমন্তৰ পৰা ডিজিপিৰ দায়িত্ব লৈছিল দত্তই। অৱসৰৰ পিছত দত্তই বিভিন্ন তদন্ত কমিটিৰ অধ্যক্ষ হিচাপে লাভ কৰিছিল নিযুক্তি। অসমৰ মুখ্য তথ্য আয়ুক্ত পদতো কাৰ্যনিৰ্বাহ কৰিছিল দত্তই। 2008 চনৰ 30 অক্টোবৰৰ ধাৰাবাহিক বোমা বিস্ফোৰণ কাণ্ডৰ পিছত তৎকালীনভাৱে চৰকাৰে গঠন কৰা তদন্ত কমিটিৰো তেওঁ অধ্যক্ষ আছিল। নৱবৰ্ষৰ প্ৰাক্ষণত মহানগৰীত চাঞ্চল্যকৰ ঘটনা। আক্ৰমণৰ বলি হোৱা যুৱকৰ হস্পিটেলত মৃত্যু। মুকিফ আলী নামৰ যুৱকজনৰ হস্পিটেলত মৃত্যু। 15 দিন পূৰ্বে সংঘটিত হৈছিল মাৰপিটৰ ঘটনা। 15 দিনে চিকিৎসাধীন হৈ আছিল মুকিফ আলী। ধীৰেণপাৰাত সংঘটিত হৈছিল মাৰপিটৰ এই ঘটনা। ঘটনা সন্দৰ্ভত মহিলাসহ দুজনক গ্ৰেপ্তাৰ কৰা হয়। পিৰুজ আলী নামৰ এজনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। বৰ্তমানে পলাতক কেইবাটাও অভিযুক্ত। ইয়াৰ নৱবৰ্ষৰ প্ৰাক্ষণত মহানগৰীত সংঘটিত চাঞ্চল্যকৰ ঘটনাৰ সবিশেষ আমি জনাইছোঁ। আক্ৰমণৰ বলি হোৱা যুৱকৰ হস্পিটেলত মৃত্যু হৈছে। মুকিফ আলী নামৰ যুৱকজনৰ হস্পিটেলত মৃত্যু হৈছে। 15 দিন পূৰ্বে সংঘটিত হৈছিল মাৰপিটৰ ঘটনা। 15 দিনে চিকিৎসাধীন হৈ আছিল মুকিফ আলী। ধীৰেণপাৰাত সংঘটিত হৈছিল এই মাৰপিটৰ ঘটনাটো। ঘটনা সন্দৰ্ভত মহিলাসহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। গোসাইগাঁওত ছাত্র হত্যাকারী গ্রেপ্তার। মূল অভিযুক্ত পৃথিবীরাজ নার্সারিক গ্রেপ্তার করা হয়েছে। ঘটনাত আন দুগৰাকী নাবালককো গ্রেপ্তার করা হয়েছে। 3 অভিযুক্তক 10 দিনৰ আরক্ষীর জিম্মালৈ প্রেরণ। ITIR ছাত্রর গেরেমসা নার্সারিক কৰিছিল হত্যা। 30 ডিসেম্বৰত উদ্ধার হয়েছিল ছাত্রজনের মৃতদেহ। মাগুরবাড়ী লালমাটি চাবাগানত উদ্ধার হয়েছিল মৃতদেহ।